সপোন পুৰণ হলিজী মানুহ বিলাকৰ কিমান ভাল লাগে হাঁহি বিৰিঙি হয় নে নহয় বুলি কৈছিল একদম বেলুন চেলুন দি থৈ দিয়ে আছা এ মজা আৰু এয়া বেত চাব পাৰে ধুনীয়া ধুনীয়া বহুতে হয়তো গম নাপাৱেই আজি এটা ভাল অভিজ্ঞতা হ'ল এইখন নেমকেয়াৰ হস্পিটেল আৰু বাথৰুম বিচাৰি আহিছিলোঁ আৰু এইখন হ'ল গুৱাহাটী ব্ৰিজ আৰু ব্ৰিজৰ তলত সুন্দৰকৈ লেট্ৰিন বাথৰুমৰ ব্যৱস্থা কৰা হৈছে বহুতে আমাৰ গাঁৱৰ মানুহবিলাকে গম নাপাৱেই মানে লেট্ৰিন বাথৰুম বিচাৰি পেলাই কি গুৱাহাটীত হাহাকাৰ কিন্তু ব্ৰিজৰ তলতে যি লেট্ৰিন বাথৰুম থাকে পইচা পাতি দিলেও যি মানে লেট্ৰিন বাথৰুম পায় সেইটো বহুতে গম নাপাৱেই আৰু ব্ৰিজৰ তলত থকা বুলি ক'লে কি আজি ফাৰ্ষ্ট এক্সপেৰিয়েঞ্চ অ ভাই ভাই তুমি কোৱাৰ কাৰণে মইতো গম পাও নাছিলো ভাই কামটো যিটো কৰিব পাৰি তলতে থাকে কিমান দিন মান হ'ল এইটো সবা এক বছৰ মান হ'লনে অ এটা কথা আকৌ এনে ফ্ৰীতে আকৌ ফকটীয়া নহয় আকৌ মানে অলপ খৰচাও আছে এইটো পইচাৰ ল'বই আকৌ দহ আৰু পাঁচ পাঁচ টকা এই পেচাব কলি আৰু দহ টকা লেট্ৰিন কৰিলি চিখৰ এটা খাৱতকৈ এই চিখৰৰ দামটো দি পেলাই কি নিজে শান্তিত থাকাই ভাল ভাগাৰ সমান সুখ নাই বুলি কৈছে আগৰ ব্লকটো যদি চোৱা নাই আপোনালোকে চাবি আৰু এই নেমকেয়াৰ হস্পিটেলতে থাকিলোঁ ৰাতিটো গাড়ীখন কালি পাৰ্কিঙতে থৈছিলোঁ কলগেট তাততো মাজো মাজি উঠি আৰম্ভ কৰোঁ দিনটোক লেগি এই ভিডিঅ'টো প্লিজ আপোনালোকে কমেণ্ট কৰি জনাওক যে হস্পিটেলত থকা অভিজ্ঞতা কাৰ কাৰ আছে হস্পিটেলত থকা কিন্তু অভিজ্ঞতা লাগে যোনেধুনা নৰে তেনেধৰণৰ হস্পিটেলত মানুহ ৰখা বহুত মানে বোৰ কাম কিন্তু এইটো কৰবা লাগিব কাৰণ আপোনাৰ যদি কেতিয়াবা কিবা এটা হয় আকৌ আপোনাৰ কাৰণে কোনোবা এটাইতো খাদিব লাগিব ফ্ৰেছ ফ্ৰেছ মৰ্ণিঙত চাহটো খাই পেলাই কি লওঁ আৰু ভাই অলপ টেনশ্যনত আছেই যিহেতু নিজৰ ঘৰৰ নিজৰ কাইকীয়াক গতিকে মোক হাইভাৰ কাৰণে লৈ আহিছোঁ মই হাইভাৰ ভাড়া কৰি লৈ অহা নিছিলা সেই টেনশ্যনত থকাৰ কাৰণে মই অলপমান কমেদি কৰি আছোঁ বেয়া পাইছা নেকি ভাই বেয়া পোৱা নাইনে আমি একে এই পেচেণ্ট আমাৰ মোৰ একে লগৰে আছিলে একে সমানে বয়স মানে বহুত সৰুৰ পৰা লোক যদিও পেহীৰ ল'ৰা মানে আমি ভাল এটা ফ্ৰেণ্ডো হয় মাজতে ধৰক মই কৰ্মসূৰ্ত্ৰে অলপমান বেলেগ বেলেগ লাইনত গুচি গ'লো সি বেলেগ বেলেগ লাইনত মানে এনেকুৱা বুলি ভাবিব পৰা মানে আমি সৰুতে পঢ়োঁতে মিল্ক মানে কি বুলি কওঁতে সি মিল্ক মানে ঔষধৰ বটল বুলি কওঁ মানুহ আৰু পাৰ্টনাৰ হয়নে এতিয়া বেমাৰী অলপমান সুস্থ হৈছিল আৰু বাকী কিবা কবি নেকি যি নিজৰ নিজৰে হয়নে নহয় কৈছোঁ বাৰু মানে নিজৰ মানুহে কোৱা কথাবিলাক বুজি পাব লাগে হয়নে নহয় সেইটোৱে এতিয়া একো বিপদ নহয় আৰু বিশেষকৈ ফিজিকেল ফিটনেছ আৰু খোৱা খাদ্যটো মানুহে অলপ হ'লেও ধ্যান দিব লাগে মানুহে বহুত টকা টকা পইচাৰ এইবিলাকত মানে গুৰুত্ব দি থাকে কিন্তু নিজৰ ফিজিকেল ফিটনেছ আৰু খোৱা খাদ্যটোত যদি গুৰুত্ব দিয়ে তেতিয়াহ'লে সম্পূক্ত বেমাৰ আজাৰৰ পৰা হাত সাৰি থাকিব পাৰি যোৱাকালিৰ ব্লগটো যদি আপোনালোকে চাইছা তেতিয়াহ'লে গম পাবিয়ে মানে মোৰ ফেমিলিটো আমাৰ পেহীৰ ঘৰত থৈ আহিছোঁ আৰু মই হস্পিটেলত ৰখিলোঁ

কল খাব হয় নেকি এলিফেণ্ট হাতী অ এই মৃত্যু অ মিটু এইটো কি হয় নেকি মামু হস্পিতালত কষ্ট কৰি মৰি আছো আৰু পুটি মোৰ কথা একবাৰ হলেও উলিয়াইছিলে নহয় হয় নেকি আৰু এইটো এইটো মনত পৰা নাই নেকি এটা আৰামত পুৰা লোপৰ হোপৰ বিচনা পাই উঠিব লাগে আছে মই তাতে পাকাত ঘাই আছো মই কি গুমনি তাতে যি যি সপোন দেখিছো নহয় সপোন নকওঁ কামৰ বেলেগ সপোন এটা দেখিছো শাৰী পাই ঠিক যে মই নকওঁ চাপ নিচিনা কত ঘুমে আছো সপোন মানৰ লাষ্ট কিয় কত চাওঁ যে দুখ লাগি গৈছে মোৰ ইয়াতে থাকে আমাৰ পঢ়ু শাক আৰু ইয়াতে আহি খানা খানা খালোঁ আৰু এতিয়া ৰণাতক লৈ পেলাই কি যাম কিন্তু লৈ যোৱাৰ আগতে কথা এটা কওঁ আপোনালোকক জনাও নাছিলোঁ আমাৰ এওঁ কপাল ফুলচি এইখন লগে দি শুনিফালে ৱালত মাৰি কপাল ফালা নাই বাৰু জুম কিন্তু কপালখন ফুলছি ভাল দিন বস্তি এটা বহুত দিনৰ পৰা এটা ইচ্ছা আছিল আৰু ৰণো দুদিনমান পিছত ডাঙৰ হ'ব সেইকাৰণে এটা বস্তুৰ আমাৰ খুব প্ৰয়োজন সেই বস্তুটো প্ৰয়োজন পূৰণ কৰিম আৰু সেইকাৰণেও গুৱাহাটীত আহাৰ নিচিনা হৈছেনে নহয় তলে তলে খঙো উঠিছে মোক লাগি যি কি নহওক বাৰু কি বস্তু কেনেকুৱা বস্তু দেখাই আছো নে কি আমাৰ ৰনে কথা শুনে নুশুনে বুলি নকওঁ কিন্তু ৰণ তুমি বিয়া বমা চেই তুমি মানে কেনেকুৱা জানানে দেউতাৰ নগত বেকে এডভাই থাকে আৰু লগতে কি জানে যি বস্তু হওক গাড়ীত উঠা কিবা কিবি এইবিলাক এইগিলা আকৌ যদি কওঁ এনেকে থাকে অ ৰাণ ন পঢ়া মই পঢ়িম অ যাই আকৌ কিতাপ লব তাৰমানে কি কবা ন চট পটিয়া চটপটীয়া কৰি থাকে অ ৰাণ অকলে মাংস ভাই দৰ্জাও খুলি দিব লগা হৈছে দৰ্জা খুলি দিব লগা হৈছে নামা হয় নেকি হিৰো দিলাৰ হিৰো কইনাটোৰ বুলি কৈছিলো কইনাটোৰ নহয় একচুৱেলি পুতে হে ভাল ৰিজাল্ট ভাল ৰিজাল্ট কৰাৰ কাৰণে হিমন্ত মৰ্মাই কি কৰিছে স্কুটি দিছে স্কুটি পইচা খৰচা কৰিব নালাগে আৰু স্কুটিৰ পৰা পোৱা নেকি স্কুটি আজি নেদেই আৰু স্কুটীটোক দিম বুলি এনেহে কৈছিলোঁ মই ইমান ডাঙৰ মানুহ হোৱা নাই গম পাইছানে স্কুটি দিবৰ কাৰণে আৰু বিশেষকৈ এটা কথা কওঁ আমি যিহেতু মানে হস্পিটেলৰ সংক্ৰান্তত আহিছিলোঁ গতিকে ব্লাড দিব লাগিব ব্লাডটো অলপ ড'নেট কৰোঁ ব্লাড এবাৰ মোৰ মোটামুটি ছেভেন হ'ব আৰু হা সাত বাৰ ব্লাড ডোনেট কৰিম পোৱা নাই বাৰু অকণমান আছে ভৱিষ্যতে নিশ্চয় দিম কাৰণে

এটা গেষ্ট হাউচ খুলচি গণেশগুৰিত গণেশগুৰি নয়নপুৰ বুলি কয় তাতে যাই উঠিবলৈকে আৰু গেষ্ট হাউচটো ওপৰৰ পৰা পুৰা এনেকুৱা তাতে এটা দুটা তিনিটা আৰু চাৰিটা পাঁচটা ট'টেল পাঁচটা ৰুম আছে আৰু ইয়াতে এইটো ৰুম আমাক দি দিলে এয়া চাওক হোম মানে পুৰা ঘৰৰ নিচিনা ন ফিলিং আৰু আপোনালোকক দেখাই আছো চিংগল চোফা আৰু এয়াই আৰু আৰু এইফালে টিভি আছে আৰু ভিতৰৰ ফালে যদি চাব বিচাৰে তেতিয়া হলে কি আছে কিটচেন আছে মানে আপোনালোকৰ ৰান্ধি কিনেও খাব পাৰে ইয়াতে নিজৰ ঘৰৰ নিচিনাকে কিছুমান ৰুম থাকে ৰুম যদি এদিনত আপোনালোকে লয় তেতিয়াহ'লে ৰুমবিলাকত কিটচেন নাথাকে ভাড়া দিলে বাহিৰত খাই আহিব লাগিব কিন্তু ইয়াতে সুন্দৰকৈ নিজে বনাই খোৱাৰো সুবিধা আছে নিজে নিজৰ ইচ্ছামতে মানে ধুনীয়াকৈ ফেমিলিৰ কাৰণে বেছি ভাল গোটেই যোগাৰ পাতি আছে আৰু এইফালে ক'বই নালাগে এইফালে লেট্ৰিন বাথৰুম আৰু এইফালে টেবুল ইয়াতে সুন্দৰকৈ ৰান্ধি খাব পাৰে বেচিন ইয়াত দিয়াই আছে আৰু এইফালে হ'ল বেডৰুম কোৱা বেডৰুমটো পুৰা এ মজা পুৰা একদম বেলুন চেলুন দি থৈ দিয়াই আছে এ মজা আৰু এয়া বেড এনেকুৱা চাব পাৰে ধুনীয়া ধুনীয়া এয়া ইয়াতে আজি থাকিম আৰু ন মজাকে যদিও মানে নিজে এটা সুন্দৰ ঘৰ বনাব পৰা নাই টকা পইচা নাই কিন্তু একদিনৰ কাৰণে হলেও মজা ল'ব লাগি পাৰিম নিশ্চয় আৰু আপোনালোকো যদি আইভা বিচাৰে তেতিয়াহ'লে আইভা পাৰা আৰু গোটেইখিনি মই দেখাই আছো এতিয়া আমি মেইন কি বজাৰ বজাৰ কৰি পেলাই ইয়াতে কম পইচাত খাম আপোনালোকে বনাই খালে খৰচাটো কমি যায় মানে হোটেলত যদি ৰুমত থাকি কিনে হোটেলত যদি খাব লগা হৈ যায় তেতিয়াহ'লে মালটো অলপ বেছিকে যায় ইয়াতে হ'লে টেনচন নাই বিন্ধাচ আৰু ইয়াৰ চেট গোটেই চাহৰ তাহৰ গোটেইখিনি আৰু এখন ঘৰ আপোনাৰ ঘৰখনত যেনেকুৱা ফেচিলিটি থাকে তেনেকুৱা গোটেইখিনি ফেচিলিটি থাকিব ভাল নাই খবৰীয়া আমি ইয়াতে আছো ৰ'বা গেষ্ট হাউচত যাই থাকো আমি বাই বাই এইটোৱে আছিল বিল্ডিংটো আৰু থাৰ্ড ফ্লতে আছে বাৰ আজি ৰণচাৰ পেহী তাত গৈছি ৰন নাযায়ে এনে গৈছে ৰন হয়নে আমি ঘৰত যাই থাকিম অকলে নাযায় তাত নে আজি গৈছে যে কিবা এটা আত্মাৰ মিল হৈছে কিন্তু